উত্তৰ প্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত এক বেলেগ দৃশ্যাংশ এতিয়া দেখা পোৱা গৈছে। বিজেপিৰ প্ৰাৰ্থীৰ বাবে ভূত বিচাৰি শপথ খাবলৈ ক'লে কুৰাণ শ্বৰীফত। হয়, আপুনি চাগে আচৰিত হৈছে, এই ঘটনা কিন্তু হৈছে উত্তৰ প্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰত, য'ত বিজেপিৰ প্ৰাৰ্থীৰ বাবে কুৰাণ শ্বৰীফত শপত খাই ভূত দিবলৈ কোৱা হৈছে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। কুৰাণ শ্বৰীফত হাত দি শপত খুৱাই বিজেপিক ভোট দিবনে নাই এয়া প্ৰতিশ্ৰুতি লৈছে। কুৰাণ শ্বৰীফত শপত খাই কোৱা হৈছে যে বিজেপিক ভোট দিব, বিজেপিক ভোট দিবৰ বাবে কুৰাণ শ্বৰীফত শপত লোৱা হৈছে। তোমাৰ এলেকাত কিমান ভোট আছে এয়াও প্ৰশ্ন কৰা হৈছে। ভোটৰ বিনিময়ত দিম 50,000 টকা, কিন্তু খাব লাগিব কুৰাণত শপত। ইছলাম ধৰ্মাৱলম্বী লোকক এনেধৰণে শপত খুৱাই বিচাৰা হৈছে ভোট। এলেকাৰ সমগ্ৰ মুছলমানে ভোট দিবনে নাই সেয়াও কথা সোধা হৈছে। কুৰাণত শপত খাই যি কয় তাকে কৰি যাম, এয়াও শপত খুওৱাৰ দৃশ্যাংশ ইতিমধ্যে ভাইৰেল হৈছে। বিজেপি বিধায়িকাৰ স্বামীৰ ভিডিঅ' ভাইৰেল হৈছে, অৰ্থাৎ যিগৰাকী বিজেপিৰ প্ৰাৰ্থীৰ বাবে ভোট বিচৰা হৈছে তেওঁৰ স্বামীয়ে এনেধৰণে মুছলমান অধ্যুষিত অঞ্চলত গৈ বিজনৌৰত এনেধৰণে শপত খুৱাই মুছলমান লোকসকলৰ ভোট বিচাৰিছে নিজৰ বিজেপি প্ৰাৰ্থী আৰু পত্নীৰ বাবে।